নমস্কাৰ দিবলৈ সোৱানে গুৰুত্বপূৰ্ণ খবৰ। নগাঁও দুৰ্বৃত্তৰ গুলীচালনাত যুৱক গুলীবিদ্ধ। নগাঁৱৰ পলাখনিত সংঘটিত হয় এই গুলীচালনা ঘটনা। গুলীবিদ্ধ হৈ আহত হয় ঢিঙৰ প্ৰণৱ নাথ নামৰ যুৱকজন। কৰ্মস্থলী ৰূপহীহাটৰ পৰা নগাঁও চহৰ অভিমুখে আহি থাকোঁতে পলাখনিত এখন মটৰ চাইকেলত অহা দুই দুৰ্বৃত্তই আগচি ধৰি গুলীচালনা কৰে। এটা কোম্পানীত কৰ্মৰত যুৱকজনৰ পেটত গুলী লাগে। বৰ্তমান নগাঁও অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে গুলীবিদ্ধ যুৱকজন। আহত যুৱকজনৰ হাতত থকা ধন লুটৰ বাবে দুৰ্বৃত্ত এই ঘটনা সংঘটিত কৰা সন্দেহ প্ৰকাশ কৰা হৈছে। দুই দুৰ্বৃত্তই মটৰ চাইকেল লৈ পিছা কৰিছিল আহত প্ৰণৱ নাথক। ইতিমধ্যে নগাঁও আৰক্ষীয়ে ঘটনা সন্দৰ্ভত আৰম্ভ কৰিছে তদন্ত। মোৰ চেঞ্জৰ ৰূপহী ডিউটি আছিলে, তাৰ পৰা মই কাম কৰি আহি আছিলোঁ ৰিটাৰ্ণ। আহি থাকোঁতে মই পলাখনি পাৰ হৈছোঁ, মহকুলি পোৱাহি নাই। তেনে অৱস্থাতে আপাচী 160 ABS টাকাৰ যিখন নতুন মডেলৰ ল'ৰা গাড়ী হয়, নাম্বাৰ প্লেট নাই গাড়ীখনৰ, আহিছে মোৰ আগত বন্দুক দেখাই কৈছে ৰক ৰক ৰক। মই পিষ্টলটো দেখিছোঁ, ভয় খাইছোঁ যে মোক ৰাখিম বা নাৰাখিম, বা ৰাখিলে বা কি হয় পিছত, পিছৰ পৰিস্থিতিটো ক'ব নোৱাৰোঁ ন। সেইকাৰণে মই বাইকখন তেখেতে মোৰ আগত ৰাখি দিলে, মই গাড়ীখন ষ্টপ কৰিলোঁ। ষ্টপ কৰি মই ঘূৰাই পেলাই অভাৰটেক কৰি ৰাইট ছাইডে যেতিয়া আহিব লৈছোঁ, তেখেতে মোক গুলি এটা গুলিটো যেতিয়া হাতত আছিলে, সেইটো থাপকৈ এটা আৱাজ দিছে। মই ভাবিছোঁ মোৰ গাত লাগিছে, মই ভাবিছোঁ মেগজিন চেগজিন বা মিছা কিবা হেৰি হৈছে, মোৰ গাত ইমান অনুভৱ হোৱা নাই। মই আপোনাৰ 500 মিটাৰমান যেতিয়া আহিছোঁ, তেতিয়া মোৰ বিষটো ধৰিছে, তো মই হাত বিচাৰিছোঁ, মোৰ পূৰা ব্লিডিং হৈ আছে। আৰু মই তেতিয়া ঘূৰি চাইছোঁ, মানুহকেইটা মোক মিনিমাম 200 মিটাৰমান আপোনাৰ আগুৱাই মোক খেদি আহিছে মোক ধৰিবৰ কাৰণে। তাৰপিছত মই ৰখা নাই, মই যিমান পাৰোঁ স্পীডত আহিছিলোঁ। মই ইয়াতে ভাবিছোঁ যে মই কেনেকৈ হস্পিটেল পাওঁ বুলি ভাবি মই হস্পিটেললৈ গুচি গৈছোঁ।